নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন আসাম ছেক্রেটেৰিয়েটৰ পৰা। কি আছে এই নটিফিকেশ্যনটোত চাওঁ আহক। হয় বন্ধুসকল, আহিছে নটিফিকেশ্যন আসাম ছেক্রেটেৰিয়েটৰ পৰা অসম বিধানসভা সচিবালয়ৰ কাৰণে। পোষ্টৰ নাম হৈছে আণ্ডাৰ ছেক্রেটেৰি, পোষ্ট টোটেল আছে এটা, আৰু এই পোষ্টটো ৰিজাৰ্ভ আছে এছ টি কেটেগৰীৰ কাৰণে। বয়স বিচাৰিছে এই পোষ্টৰ কাৰণে 35-43 ভিতৰত আছে। এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাখিব পাৰে। আৰু লগতে বিচাৰিছে বেচলৰ ডিগ্ৰী কৰা হ'ব লাগিব ল প্ৰেক্টিচিং এডভকেট হিচাপে। আৰু লগতে বিচাৰিছে মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ, যদি আছে এক্সপিৰিয়েঞ্চ পাব প্ৰিফাৰেঞ্চ। পে' স্কেল আপোনালোকৰ হ'ব, পে' স্কেল আপোনালোকৰ হ'ব 30,000-110,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 14,500 টকা। নেক্সট পোষ্টৰ নাম হৈছে লাইব্ৰেৰিয়ান, পোষ্ট টোটেল আছে এটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ। বয়স আপোনালোকৰ হ'ব লাগিব 40-52 ভিতৰত, আৰু কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী লাইব্ৰেৰী ছায়েন্সত। আৰু লগতে আপোনালোকৰ 10 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে লাইব্ৰেৰিয়ান হিচাপে কাম কৰা। পে' স্কেল আপোনালোকৰ হ'ব 14,000-110,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 13,300 টকা। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, পোষ্ট টোটেল আছে এটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ। বয়স বিচাৰিছে 25-38 ভিতৰত। এডুকেশ্যন বিচাৰিছে এম এ কৰা হ'ব লাগিব ইংলিছত বা অসমীয়াত, এটলিষ্ট বিচাৰিছে 60%, যদি আপোনালোকে জেনেৰেল OBC MOBC কেটেগৰীৰ হয়। যদিহে আপোনালোকে SC ST হয় আপোনালোকৰ পাৰ্চেণ্টেজ হ'ব লাগিব 50, আৰু STH ৰ কাৰণে বিচাৰিছে 50%। লগতে আপোনালোকে ভালদৰে অসমীয়া আৰু ইংলিছ ক'ব পৰা হ'ব লাগিব। পে' স্কেল আপোনালোকৰ হ'ব 22,000-87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 11,500 টকা। পোষ্টৰ নাম হৈছে ডেপুটি মাৰ্চেল, পোষ্ট টোটেল আছে দুটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ। বয়স বিচাৰিছে 25-38 ভিতৰত, 25-38। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাখিব পাৰে। লগতে বিচাৰিছে জেনেৰেল OBC MOBC কাৰণে 55%, SC ST P কাৰণে বিচাৰিছে 50, আৰু STH ৰ কাৰণে বিচাৰিছে 45%। ইয়াৰ লগতে আপোনালোকৰ থাকিব লাগিব NCC C চাৰ্টিফিকেট। মন দিব, পে' স্কেল আপোনালোকৰ হ'ব 22,000-87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 9,700 টকা। পোষ্টৰ নাম হৈছে ইংলিছ ৰিপৰ্টাৰ, গ্ৰেড 2, পোষ্ট টোটেল আছে দুটা, আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ। বয়স বিচাৰিছে 25-38 ভিতৰত। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাখিব পাৰে। আৰু লগতে আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফি, কৰা হ'ব লাগিব ITI পৰা বা এনি আদাৰ ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা। মন দিব, ইংলিছ ষ্টেনোগ্ৰাফিৰ স্পীড বিচাৰিছে 120 ৱৰ্ড পাৰ মিনিট। আৰু লগতে আপোনালোকৰ থাকিব লাগিব নলেজ কম্পিউটাৰ এপ্লিকেশ্যনৰ, আৰু ইংলিছত আপোনালোকে ভালদৰে ক'ব পৰা হ'ব লাগিব। মন দিব, পে' স্কেল আপোনালোকৰ হ'ব 22,000-87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 9,400 টকা। নেক্সট পোষ্টৰ নাম হৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2E, পোষ্ট টোটেল আছে এটা, পোষ্টটো ৰিজাৰ্ভ আছে STH ৰ কাৰণে। বয়স বিচাৰিছে 25-38 ভিতৰত, আছে। ইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। এডুকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাখিব পাৰে। লগতে বিচাৰিছে ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট। মন দিব, ইংলিছ ষ্টেনোগ্ৰাফিৰ স্পীড বিচাৰিছে 120 ৱৰ্ড পাৰ মিনিট। লগতে আপোনালোকে আপোনালোকৰ থাকিব লাগিব কম্পিউটাৰ নলেজ, আৰু ইংলিছত ভালদৰে ক'ব পৰা হ'ব লাগিব। পে' স্কেল আপোনালোক 87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 9,400 টকা। পোষ্টৰ নাম হৈছে লেংগুৱেজ ৰিপৰ্টাৰ, গ্ৰেড 2, পোষ্ট টোটেল আছে দুটা, ইয়াৰে ভিতৰত OBC MOBC কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট, STP কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। বয়স আপোনালোকৰ বিচাৰিছে 25-38 ভিতৰত, 25-38। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েন্স কমাৰ্চ আপুনি যিকোনো ৰাখিব পাৰে। লগতে থাকিব লাগিব চাৰ্টিফিকেট ষ্টেনোগ্ৰাফিৰ, 100 ৱৰ্ড পাৰ মিনিট আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব অসমীয়া ষ্টেনোগ্ৰাফি। মন দিব, লগতে আপোনালোকৰ থাকিব লাগিব নলেজ কম্পিউটাৰ এপ্লিকেশ্যনৰ, আৰু লগতে DTP কৰিব পৰা হ'ব লাগিব অসমীয়াত। মন দিব, পে' স্কেল আপোনালোকৰ হ'ব 22,000-87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 9,400 টকা। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, পোষ্ট টোটেল আছে এটা, আৰু হৈছে আনৰিজাৰ্ভ। বয়স বিচাৰিছে 25-38 ভিতৰত, 25-38। কোৱালিফিকেশ্যন বিচাৰিছে বেচলৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স। মন দিব, 5 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে লাইব্ৰেৰী মেনেজমেণ্ট হিচাপে কাম কৰা। পে' স্কেল আপোনালোকৰ হ'ব 22,000-87,000 ভিতৰত, আৰু গ্ৰেড পে' হৈছে 8,700 টকা। আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি, লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ, ছেল্ফ এটেষ্ট কৰি দিব লাগিব বয়সৰ প্ৰমাণৰ কাৰণে, বাৰ্থ চাৰ্টিফিকেট বা এডমিট কাৰ্ড মেট্ৰিকৰ দিব লাগিব, 2 কপিকৰ ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটো, চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বীট, ডকুমেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, আৰু লগতে লাগিব এটা ছেল্ফ এড্ৰেছ লিখা এনভেলপ য'ত আপোনালোকে লগাব লাগিব 5 টকাৰ পোষ্টেল ষ্টাম্প। আপোনালোকে যি এনভেলপত আপোনালোকৰ এপ্লিকেশ্যনখন পঠিয়াব তাৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব, আৰু এই সকলোবোৰ পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত। মন দিব, ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 20 জুন।
লগতে নাই কোনো এপ্লিকেশ্যন ফিজ। তো বন্ধুসকলে এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট জব ডট ইনফোৰ ডট কম। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'ত ভাল পালে কৰক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।